আপনালোক সকলোকে মোর অন্যটি ভিডিওলৈ স্বাগতম জানাইছো আর বহু দিনৰ মূৰত আপনালোকক লগ পাইছো কারণ ইমান দিনে ভিডিও বনুৱাই নাছিলো বাকি আজি যাব উলাইছো মই মৰিগাঁও প্ৰথমবাৰৰ বাবে গৈ আছো আর কিয় গৈ আছো জানেনে এই যে গৰমৰ বন্ধত যে বিঞ্জুহঁতৰ ঘৰলৈ ফুৰিবলৈ আহি ছোৱালীজনী তুলনি হৈছিলে তাকে তাইৰ আজি ৰিচেপশ্যন আছে আৰু সেইকাৰণে আমি যাম আৰু মোৰ যা আজি ৰাতিপুৱাৰ পৰা মানে আজি ৰাতিপুৱাৰ পৰা নহয় মোৰ যোৱাকালিৰ পৰা মানে মোৰ গাটো খুব বেয়া চৰ্দি জানি আৰু মোৰ চৰ্দি চাইনাছৰ প্ৰব্লেম আছে কাৰণে চৰ্দিটো খুব সোনকালেই লাগে মোৰ আৰু গাটো খুব বেয়া কিন্তু তাই বৰ আশা কৰিছে মই যাম বুলি সেইকাৰণে মানে গাটো বেয়া হ'লেও যাবলৈ ওলাইছোঁ এতিয়া বাজিলে এতিয়া 10টাই বাজিলে 9টাতে যোৱা কথা আছিলে আমি 10টাই বাজি গ'ল ওলাওঁতে অকণমান দেৰি হ'ল সেইকাৰণে মোৰ হেয়াৰ ষ্টাইল আৰু ড্ৰেছটো পিন্ধাই দিছে মেকআপ আৰ্টিষ্ট মোৰ নাম্বাৰটো মই স্ক্ৰীণত দি দিছোঁ আপোনালোকে যদি লাগে প্লিজ কণ্টেক্ট কৰিব তেজপুৰৰে হয় তেওঁলোক খুব ভাল লাগিল লগ পাই বাকী যি নহওক মোৰ বহুত দেৰি হৈছে আৰু মোৰ সদায়েই দেৰি হয় মানে গোটামণি ৰৈ থাকে তলত মোৰ মানে দেৰি মানে কি আৰু কিবা ওলাওঁতে মেলোঁতেই দেৰি হৈ থাকে আইনাখনকেই চোৱাকেই চাই থাকোঁ তেনেকুৱাও হয় ছোৱালী মানুহবিলাক তেনেকুৱাই ন আমি অকণমান এতিয়া গৈ থাকোঁ আৰু আপোনালোক মৰিগাঁৱৰ কোনোবা আছে যদি মোক কমেণ্ট কৰি জনাব তপু বাই বাই এতিয়া আহি পালো আমি নগাঁও অকণমান ৰৈছো ইয়াতে ৰাস্তাৰ কিনাৰতে সৰু সৰু দোকানবিলাক থাকে যে তাত কিবা পায় নেকি অলপ চাইছো আৰু ঘৰতো একো খাই নাহিলো তাকে আমাৰ ইয়াৰ পৰা আৰু বহুত বেছি দূৰ নহয় চাগে কাৰণ মই যিহেতু এইবাৰ প্ৰথমবাৰ গৈ আছো মৰিগাঁও মই ইমান নাজানো মোৰ আইডিয়া নাই কিন্তু বহুত বেছি সময় নাই চাগে আৰু অলপ ফটো চটো উঠিলো এতিয়া গৈ আছো আৰু ইয়াত ৰুটি ভাজি খাইছো আমি কেনেকুৱা টেষ্টি নহয় একদম এনেকুৱা লাগিছে যেন ঘৰত মানে ঘৰত কোনোবাই বনাই দিছে আৰু ঘৰত বহি খাইছোঁ এনেকুৱা লাগিছে বহুত মানে একদম সাধাৰণকৈ বনাইছে বিৰাটেই টেষ্টি লেচেৰা ভাজি বুটৰ দালি আচাৰ লগতে চাটনি এনেকৈ দিছে বিৰাট ভাল লাগে খাই বিয়াঘৰ আহি পালোঁ কফি চফি খালোঁ অকণমান দেৰিয়ে হ'ল পিছে তাই ওলাই আছিলে মেকআপ আৰ্টিষ্টে সজাই আছিলে সেইকাৰণে ভিডিঅ'টো অকণমান দেৰিকৈ কৰিলোঁ আৰু বাটত যিহে পুৰি চুৰি খাই আহিলোঁ মোৰ আধা আধি লিপষ্টিক ইয়াতে গ'ল আপোনালোক কইনা দেখুৱাই আছোঁ ৰ'ব সেয়া কইনা বহুতে হয়তো চিনি পাইছে যিসকলে মোৰ ভিডিঅ' আগৰ পৰা চাই থাকে কাৰণ আগৰ পৰাও তাইক দেখুৱাইছিলোঁ যেতিয়া আমাৰ তাতে তুলনি হৈছিলে বাকী আৰু কইনা তাই ৰেডি হৈ গ'ল এতিয়া আমি পেণ্ডেল মানে ৰভা তলৰ তাতে যাম আৰু ফটোগ্ৰাফাৰো আহিছে অকণমান তাইৰ ফটোশ্বুট কৰাই ল'ব এফালে মাইনা দুজনী মোক লগ কৰিব আহিছে আগৰ পৰাই ভিডিঅ' চাই বোলে তাকে লগ কৰিলোঁ বৰ ভাল লাগিল আৰু লগ পাইছোঁ ভালে কেইজনীমানক কিন্তু মানে প্ৰত্যেককে ভিডিঅ' কৰা হোৱা নাই আৰু তেনেকৈ হঠাৎ মানে ফোনটো উলিয়াই ল'বও ভাল নালাগে কিন্তু ইহঁতৰ লগত অকণমান কথা পাতিলোঁ পাতি ভিডিঅ' এটা কৰি ৰাখিলোঁ তেতিয়া মনত মানে মনত থাকিব আৰু যিহেতু মই প্ৰথমবাৰ মৰিগাঁও আহিছোঁ ভাত খালোঁ খাই তামোল এখনো খাই ল'লোঁ ভাত খাওঁতে মানে বহুত ভিৰ আছিলে এইটো টাইমত সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ কিন্তু খানা বহুত ধুনীয়া হৈছে বিৰিয়ানী আছিলে ভাত আছিলে মই তামোল খাই খাই কথা কৈছোঁ দেই বেয়া নাপাব একদম পূৰা মুখখন পৰি গ'ল বেছিয়ে হ'ল মানে অকণমান বাকী আমি আৰু অকণমান টাইম থাকি এঘণ্টামান পাছতে ওলাই দিম 5টামান বাজিব আৰু আমি ওলাওঁতে যিহেতু ঠাণ্ডা দিনো এতিয়া পটককৈ মানে ৰ'দটো গুচি যায় যে ৰ'দটো যোৱা মানে আন্ধাৰ আৰু মানে তেনেকুৱা হয় সেইকাৰণে অকণমান দেৰি হ'ব আৰু 5টামান বজাত ওলাই দিম ইয়াৰ পৰা বাকী ভাল লাগিল দিনটো খুব ব্যস্ত মানে ইয়াতে ইফাল ইফাল এনেই বা তাইৰ পিছে পিছে অকণমান মানে হেৰি কৰি আছোঁ তাইৰ লগৰ কেইজনী নহালৈকে অকণমান তাইৰ পিছে পিছে লাগি থাকিলোঁ তাইও মানে অকণমান সৰু ন সেইকাৰণে অকণমান মানে মোৰ লগত থাকিব বিচাৰে আৰু কিবা মনটো মিলে চাগে তাইৰো তেনেকুৱা বাকী এতিয়া তাই পুৰা ব্যস্ত মানে এতিয়া মাত লগাব টাইম নাই আৰু মানুহবিলাক আহিছে এতিয়া এটা টাইমতেই তেনেকুৱা হয় মানে এটা টাইমতেই মানুহখিনি আহিব খাব আকৌ পটককৈ মানে খালী হৈ যাব তেনেকুৱা হয় এতিয়া আমি যাবলৈ ওলালোঁ আৰু ভাল লাগিল ইয়াত দিনটো থাকি সকলোকে লগ পায় আমাৰ গৈ পাওঁতে হয়তো ৰাতিয়ে হ'ব হয়তো নহয় ৰাতিয়ে হ'ব কাৰণ যিহেতু ইয়াৰ পৰা প্ৰায় দুঘণ্টা লাগে নে আঢ়ৈ ঘণ্টা লাগে দুঘণ্টাই লাগে আৰু দুঘণ্টা বুলিয়েই ধৰি ল'ব পাৰি আৰু সন্ধিয়া সময় যেতিয়া অকণমান ইফাল সিফাল হ'ব আৰু লাহে ধীৰে যাম
এতিয়া আৰু যিহেতু ঘৰলৈ যাম সিধা মাজত খালি চাহ একাপ খাম হয়তো সন্ধিয়া কাৰণ ভাত খোৱা যিহেতু অকণমান টাইম হ'ল কাৰণে চাহ একাপ খাব মন যায় আৰু ৰাস্তাৰ কাষত যিবিলাক দোকান থাকে তাত সন্ধিয়াৰ চাহ একাপ খাই খুব ভাল লাগে কাৰণে হয়তো চাহ খাবলৈ ৰখিম বাকী একেবাৰে ঘৰ আৰু সিধা চাহৰ দোকান আহি পালোঁ আমি আৰু চাহ একাপৰ মানে খুব প্ৰয়োজন হৈছে এইটো টাইমত ইমান বেছি ভাগৰ লাগিছে আৰু মানে চকু দেখি গম পাইছে একদম টোপনিত মানে অৱস্থা বেয়া হৈ গৈছে আচলতে ৰাতিপুৱা সোনকালে শুই উঠিলে দিনটোৰ কাৰণে মানে তেনেকুৱা লাগি থাকে টোপনি টোপনি বাকী এতিয়া চাহ একাপ খাই লওঁ লাল চাহ খাম আৰু ইয়াৰ লাল চাহ কাপ খুব ধুনীয়া জালুক দি বনায় তেনেকৈ গাখীৰ চাহ কাপ খাই পোৱা নাই বাৰু ইয়াতে কিন্তু বুটামণি খায় গাখীৰ চাহ মই খাওঁ লাল চাহ কাপে মোৰ বৰ ভাল লাগে তাকে খাই লওঁ চাহ খাই আৰু গৈ থাকিম আৰু এতিয়া ঘৰ এতিয়া বাজিলে 7টা আমাৰ ঘৰ পাওঁতে ইয়াৰ পৰা কিমান টাইম লাগিব বৰমা এক ঘণ্টা লাগিব ন অঁ এক ঘণ্টা লাগিব কিয় এটা ৰখি আছে গম পাইছে দুইটা মানে একে পগলা হৈ আছে আৰু হম মানুহ তুমি ৰৈ আছা আহা তৰলে আহা তৰলে আহা তিন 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 দুইটা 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 আৰু চাদৰ চাদৰ কিয় ধৰিছ ইয়াৰ মানে খং উঠিল মই যে তিনদিনক মাতিলোঁ তিনদিন ৰ আৰে তিনদিন বেচেৰা ভাবিছে তই এবাৰো লৈ লচোন মৰমখিনি মই বাৰু পিছতেই ল'ম ন মই বাৰু পিছতেই ল'ম ন ৰাম কি হ'ল তোমাক কি হ'ল ৰাম ৰাম চাদৰ চাদৰখন এৰি দে আই টফু আই চাদৰখন এৰি দে পিটিম মই তোক এতিয়া টফু নাপায় চাদৰ ধৰিব নাপায় আহা এফালে আহা উৎপাত দেখিছেনে ইহঁতৰ মানে দিনটো ক'ত গৈছিলি মানে গোটেই দিনটো যে দেখা নাই নোকোৱাকৈ এৰি থৈ গৈছ মানে তেনেকুৱা বাপৰে দুইটা পাগল হৈ আছে একদম কি হ'ল এটাইটো একদম চাদৰেই কামুৰিছে ইচ্ছামতে হতো চাদৰৰ আচল টানি লৈ গ'ল ঐ এইখন বেয়া হ'বনে নহয় হা বেয়া হ'বনে নহয় এনেই আহিছে কাপোৰ আৰে কোন আহিছে ৰাম সি আগত দুষ্ট কৰিছা নাই কৰা অঁ এই আহি পালে ডকাইত আহি পালে মানে গৰম পানীৰে মুখ হাতখিনি ধুই দিওঁতেহে ভাল লাগিছে একদম শান্তি লাগি গৈছে এতিয়া অকণমান মুখত নাৰিকল তেল লগাম নাৰিকল তেল আচলতে ৰাতি মই লগাওঁৱেই বেছি নহয় অকল মাত্ৰ দুই টোপ লগাওঁ কিন্তু এতিয়া দুই টোপটো বাদেই এতিয়া ওলোৱাই নাই এটা আছিলে নাৰিকল তেল যিটো মানে গোট নামাৰে কিন্তু সেইটো বা ক'ত থাকিলে এইকেইদিন ঘৰত নাছিলোঁ যে সেইকাৰণে এইটোকে ব্যৱহাৰ কৰিছোঁ সেইটো এইটো এটাই দিগদাৰ আৰু গোট মাৰি যায় পিছে হ'ব এইখিনি ওলাইছে যেতিয়া ইমানখিনি হৈ যাব ইমান নালাগে বহুত লগাই থ'লেও একদম টেপটেপীয়া হৈ যায় সেইকাৰণে আৰু ইমান বেছি লগাবও নালাগে আচলতে অকণমান লগালেই হয় মই টফুহঁতকো লগাই দিওঁ নহয় টফু আৰু তিনটিনক নাৰিকল তেলটো খুব ভাল হয় ইহঁতৰ নোমৰ কাৰণে আৰু স্কিনৰ বেমাৰৰ কাৰণেও ভাল হয় বাৰু সকলোৰে সকলো ব্ৰিডৰ বাবে ভাল হয়নে নহয় মই নাজানো দেই মই আমাৰ ইহঁত দুইটাক লগাই দিওঁ আৰু ডক্টৰক সুধি লগাইছোঁ আৰু লগাম অকণমান বৰপ্লাচ উদডাল ইমান ফাটিছে নহয় একেবাৰে দিনটো ইমান অশান্তি হৈছে মানে একদম পথাৰত যে খৰালি মাহত যে পথাৰবিলাক ফাটি যায় তেনেকুৱা হৈছে মোৰ উদটো মানে একদম মানে অৱস্থা নাই ফাটি আৰু যিমান দামী লিপ বাম লগালেও মোৰ কামত নাহে মানে ভৰি ভৰি ফাটিবই আৰু উঠ ফাটিবই মানে ঠাণ্ডা দিনত এতিয়া এই দুটা কাম হৈ গ'ল আৰু এটা কাম আছে সেইটো হৈছে গৰম পানীত অকণমান শ্বেম্পু বা বডি ৱাশ্ব দি
ভৰি দুখন অলপ টাইম ভিজাই থৈ দিম। এইটো মানে বেলেগ শান্তি লাগে আৰু, আপোনালোকে যদি নকৰে কৰিবচোন। এইটো মানে বৰ বেলেগ এটাই শান্তি, মানে গৰম পানীত ভৰি দুখন ভিজাই থৈ দিলে, মানে ডুবাই থৈ দিলে। মই এতিয়া কৰিম, বাল্টি এটা পানী লৈ লৈছোঁ, আধা বাল্টিমান গৰম পানী, অকণমান মানে একদম সহ্য কৰিব পৰা গৰম পানী ল'ব আৰু, বহুত গৰমো নহয় বহুত ঠাণ্ডাও নহয়, তেনেকুৱা হৈ গ'ল। এতিয়া শুই দিম আৰু, ভৰি দুখন হেৰি কৰা ধুই মেলি, তাৰমানে আজি আৰু ভাত পানী নাখাওঁ। ভাত বাৰু কেতিয়াবাই খাইছিলোঁ তাত দুপৰীয়াই, কিন্তু হ'লেও মানে ভোক নাই আৰু এতিয়া, কিবা মানে খাই উঠি জাৰ্ণি কৰিও আহিলোঁ, এইকাৰণেও মন নাই। তো এতিয়া আজি নাখাওঁ আৰু, অকণমান ৰেষ্ট দিম আৰু পেটটোক। এয়া পানী লৈ লৈছোঁ, বাপৰে গৰম, ইয়াতে ভৰি দুখন উৰাম, গৰম আছে অকণমান। বাকী সেয়া আৰু, মৰিগাঁও বহুত দিনৰ পৰা যাম যাম কৰি ভালে ভালে গ'লোঁ, ভালে ভালে আহিলোঁ ঘূৰি। আৰু এই চুলিখিনি কালি ধুব লাগিব, স্প্ৰে' মাৰিছিল যে, এইকাৰণে এনেকৈ মানে থাকি গ'ল আৰু চুলিখিনি। তো কাইলৈ ভালদৰে ধুই দিম। বাকী আজি ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ, একদম শক্তি নোহোৱা হৈ গৈছে ভাগৰত। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আকৌ লগ পাম এতিয়া নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে। Oh,